এজেপিক চান্তা তোলা পার্টিয়ে আখ্যা দিছে বিধায়ক মানব ডেকায় নির্বাচন খেলিব চান্তা তুলিব দেরি স্বায়ত্তশাসিত পরিষদের নির্বাচন প্রসঙ্গত এই মন্তব্য বিধায়ক মানব ডেকার আকৌ এবাৰ উল্লেখ কৰিছো অসম জাতীয় পরিষদক চান্তা তোলা পার্টিয়ে আখ্যা দিছে বিধায়ক মানব ডেকায় নির্বাচন খেলিব চান্তা তুলিব দেরি স্বায়ত্তশাসিত পরিষদের নির্বাচন প্রসঙ্গত এই মন্তব্য করেছে বিধায়ক মানব ডেকায় যিজন ব্যক্তিৰ বক্তব্যৰ ওপৰত প্ৰশ্ন সুধিছে সেই ব্যক্তিজনৰ অসমৰ ৰাজনীতি ষ্টেক হোল্ডাৰে নহয় তেওঁৰ কি ভূমিকা আছে অসমৰ ৰাজনীতিত তেওঁ ৰাজনৈতিক দল খুলি নিজকে ত্ৰাণকৰ্তা হোৱাৰ কা আন্দোলনৰ নামত বস্তু ধ্বংস কৰি ৰাজনৈতিক দল খুলিছিলে আৰু নিজে দুটা চিটত হাৰি ছিকিউৰিটি ফৰ্পি দিছে গতিকে তেওঁৰ কি প্ৰাসংগিকতা আছে অসমৰ ৰাজনীতিত দ্বিতীয়তে চাওক তেওঁ কৈছে যে বদৰ দিন আজমলৰ কথা তেওঁ বদরুদ্দিন আজমলৰ ওচৰত পলিটিকেল পাৰ্টি খুলি পইচা বিচাৰি যোৱা নাছিলে জানো বদরুদ্দিন আজমলৰ প্ৰেছ মিট কৰি গৈছিলে গতিকে তেওঁ বদরুদ্দিন আজমলে তেওঁক বিমুখ কৰাৰ কাৰণে সেইটো পুৰণা তেওঁলোকৰ দুশ্মনী আছে কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ ষ্টেণ্ড সদায় যিকোনো UDFৰ দৰে সাম্প্ৰদায়িক দলৰ বিৰুদ্ধে আৰু অসমৰ যি অগ্ৰাসী এই UDF দল অসমত অগ্ৰাসী বাহিনীৰ দল আৰু অসমখনক অগ্ৰাসন কৰা গতিকে আমি তাৰ সদায় বিৰোধিতা কৰি আহিছোঁ আৰু আমি বিৰোধিতা কৰি যামেই কিন্তু লুৰিণজ্যোতি গগৈয়ে নিজে কওকচোন এবাৰ ক'ৰবাত চিটত খেলিব নেকি ইলেকশ্যন এইবিলাক সেই লুৰিণজ্যোতি গগৈহঁতে ঐতিহাসিক ভুল কৰি যোৱাৰ কাৰণে আমি বিগত দিনতো মুখ্যমন্ত্ৰী মহোদয়ে কৈ গৈছে NRCৰ সময়তে লুৰিণজ্যোতি গগৈহঁতৰ ভূমিকা কি আছিলে আপোনালোকে জানে খুব বলম্ফ জম্ফ মাইকৰ আগত মাৰে আৰু কোৰ্টত গৈ বেলেগ কৰে ফিল্ডত একো কাম নকৰে তাৰ কাৰণে ইতিমধ্যে আমাৰ অসমৰ দুটা চিট এনেকুৱা ডেম'গ্ৰাফি হৈছে যে সেইকেইটাত আমাৰ যথেষ্ট কষ্ট আছে আপোনালোকে নিজে জানে মই চিটকেইটাৰ নাম নক'লেও আপোনালোকে গম পাইছে গতিকে আমি AYDFৰ বিৰোধিতাৰ কাৰণেতো সেইবিলাক চিট জিকিব নোৱাৰোঁ বুলি কৈছোঁ কংগ্ৰেছ মিত্ৰতা প্ৰসংগত AYDF আৰু কংগ্ৰেছৰ মিত্ৰতা সদায় আছে কেতিয়াবা দেখা দেখিকৈ কৰিছে কেতিয়াবা লুকাইছোঁগৈ যদি দেখা দেখিকৈ কৰোঁতে লাভ হোৱা নাই লুকাই কৰিছে লুকাই কৰোঁতে লাভ হোৱা নাই যদি দেখা দেখিয়ে কৰিছে চব এক্সপেৰিমেণ্ট তেওঁলোকে কৰি আছে এইবাৰো তেওঁলোকে মিত্ৰতা কৰিবই তলে তলে হ'লেও তাতে কোনো নতুনত্ব নাই মানে অসমীয়া ভাষা নিক্ষেপ মই বুজি পোৱা নাই এতিয়া আপুনি মতে অসমীয়াতে কথা পাতি আছোঁ আমি কিবা ফৰেইন লেংগুৱেজত কথা পাতি আছোঁ মই আমাৰ ল'ৰা ছোৱালীতো অসমীয়াতে কথা ভাষা তেনেকৈ নহয় নহয় বুমুৱাৰ আগত গৈ মাইকৰ আগত গৈ কথা ক'লে নহয় APSCৰ যি পৰীক্ষা আছে সেই পৰীক্ষাত অসমীয়া ভাষা নাইকিয়া কৰি দিয়া নাই কম্পালচৰি নহয় বুলিয়ে কৈছে কেনেকৈ হ'ব আপুনি মোক কওকচোন এতিয়া যে এই ধনী ধনী মানুহৰ এই নেতাবিলাকৰ এই যিসকলে লম্ফজম্ফ অসমীয়া ভাষা মাৰি কৰি আছে তেওঁলোকৰ কোনটো ল'ৰা ছোৱালী অসমীয়া মিডিয়ামত পঢ়াইছে তেতিয়া অসমৰ ইংৰাজী মাধ্যমত পঢ়া অসমীয়া ল'ৰা ছোৱালীখিনি কি যুঁজ অৱস্থিত অসমীয়া পৰীক্ষা দি APSC পাছ কৰিব লাগিব নেকি কিন্তু অসমীয়া ভাষা নাজানাকৈতো নহ'ব অসমীয়া ভাষা শিকিব লাগিব যেনেকৈ UPSCত যিখন ষ্টেটৰ কেডাৰ পায় সেইখন ষ্টেটৰ ভাষাটো শিকি ল'ব নালাগে জানো গতিকে এইবিলাক অপ্ৰাসংগিক কথা অসমীয়া ভাষা কেতিয়াও শেষ হৈ নাযায় এই অসমীয়া ভাষা ইমান এটা সৰু বস্তু নহয় আমাৰ কৃষ্টি ভাষা সাহিত্য সংস্কৃতি যথেষ্ট শক্তিশালী গতিকে এনেকৈ মাইকৰ আগত বুমত কথা কৈ থাকিলে অসমীয়া ভাষা শেষ হৈ নাযায় অসমীয়া ভাষা চিৰদিনলৈ থাকিব ভাল হ'ব আমি আটাইকেইটা চিট জিকিম বহুত সৰু ইলেকশ্যন বহুত বহুত ভোট নহয় মোৰ তাতে এটা সমষ্টি তিনি ভাগৰে ভাগ কৰে পৰে 1100 ভোট মোৰ তাতে 250-300 ভোট আছে অজাপ মানে এই হাৰা পাৰ্টিটো লুৰিণৰ হাৰা পাৰ্টিটো তেওঁলোকে প্ৰাৰ্থী দিয়া নিদিয়া এইবিলাকৰ কি ভেলু আছে ক'ৰবাত চান্দা কেইটামান উঠাব ইলেক ক'ৰবাত চিট দুটা দিলে চান্দা উঠাব পাৰে এইটোৱে আৰু এইবিলাক চান্দা পাৰ্টি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।